নমস্কাৰ বন্ধুসকল আপোনালোক সকলোকে মোৰ চেনেলটোলৈ স্বাগতম জনাইছোঁ। কি খবৰ আপোনালোকৰ? আশা কৰোঁ আপোনালোক সকলোৰে ভাল। ফাৰ্ষ্ট পাৰ্টটোত আপোনালোকক বোটনেক ব্লাউজৰ কাটিংটো দেখালোঁ। আজি এই পাৰ্টটোত আপোনালোকক ষ্টিচিংটো দেখাম। আৰু ভিডিঅ'টো চাই ভাল পালে লাইক, শ্বেয়াৰ আৰু কমেণ্ট কৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিব। আহকচোন ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ। এতিয়া বেক পাৰ্টটো চিলাওঁতে দুইফালে যে এটা 1 ইঞ্চিৰ সৰু সৰু চিলাই বহে, তাৰ বাবে জোখটো এনেদৰে ল'ব লাগিব। ইয়াত যে আছে এক্সট্ৰা মাৰ্জিনৰ বাবে 2 ইঞ্চি, সেই 2 ইঞ্চিৰ ওচৰলৈকে এনেদৰে ফল্ডেড ছাইডৰ পৰা সমানকৈ এনেকৈ এটা ভাঁজ দি ল'ব। এই ভাঁজটো যে পৰিব তাত এটা চিন দি ল'ব। এই ভাঁজটোৰ এইফালে 1/2 ইঞ্চি আৰু এইফালে 1/2 ইঞ্চি দি পেলাই এনেকৈ কোণীয়াকৈ আঁচ টানি ল'ব। এই আঁচডাল 5.5। এতিয়া আমি এই দুইটা এফালৰ সাইডটো আৰু এই দুইফালে মই চিন দি ললো। এতিয়া এই দুইফালে এইদৰে লৈ পেলাই এনেদৰে কোণীয়াকৈ বস্তুটো চিলাই দিম কাপোৰটো। এইদৰে চিলাই ললোঁ। এতিয়া ফ্ৰণ্ট পাৰ্টটো লাইনিঙৰ সৈতে এনেদৰে ৰাখি ললোঁ। এইটো চিধা পাৰ্ট আৰু এইটো চিধা পাৰ্ট, এইটো লাইনিং, এইটো বেক পাৰ্ট। এতিয়া এই পাৰ্টটো এইদৰে ৰাখি ইয়াৰ ওপৰত এই সাইডটো এনেদৰে ৰাখিব লাগিব। এনেদৰে ৰাখি 1/2 ইঞ্চি মাৰ্জিন ৰাখি এইদৰে চিলাই ইয়াৰ পৰা বগা লাগিব। এইদৰে ফ্ৰণ্ট পাৰ্টৰ এটা সাইড চিলাই লোৱাৰ পিছত ইটো সাইডো একেদৰে চিলাই ল'ম। এইদৰে ফ্ৰণ্ট পাৰ্টটো চিলাই ললোঁ। এয়া চাওক, এয়া 1/2 ইঞ্চি মাৰ্জিন লৈ পেলাই গোটেই পাৰ্টটো এইটো চিলাই ললোঁ। তেনেদৰে এই পাৰ্টটো চিলাই ললোঁ 1/2 ইঞ্চি মাৰ্জিন লৈ পেলাই। এতিয়া বেক পাৰ্টৰ লগত ফ্ৰণ্ট পাৰ্টটো এটাচ কৰি ল'ম। এইটো বেক পাৰ্ট। এতিয়া বেক পাৰ্টৰ সিধা অংশটো ফ্ৰণ্ট পাৰ্টৰ সিধা অংশত এইদৰে ৰাখি দুইটা শোল্ডাৰ এইদৰে এটাচ কৰি ল'ব লাগিব। এইদৰে দুইটা শোল্ডাৰ এটাচ কৰি ললোঁ। এতিয়া স্লিভছত লাইনিং এটাচ কৰি লওঁ। লাইনিং এটাচ কৰিবৰ বাবে ইয়াৰ বটম পাৰ্টৰ ফালৰ পৰা 1/2 ইঞ্চিৰ মাৰ্জিন লৈ ইয়াৰ সিধা সাইডৰ ওপৰত লাইনিঙৰ পাৰ্টটো এইদৰে ৰাখি 1/2 ইঞ্চিৰ মাৰ্জিন লৈ পেলাই এডোখৰ ষ্টিচ কৰি লওঁ। এইদৰে লাইনিংটো এটাচ কৰি সিধা পাৰ্টৰ ফালে এইদৰে টাৰ্ন কৰি দি
এই দেখত ইয়াৰ ওপৰত এটা প্ৰেছাৰ ষ্টিচ কৰি ল'ব লাগিব এইদৰে স্লিভছৰ ইটো পাৰ্টটো মই সিধা পাৰ্টৰ ওপৰত লাইনিংটো ৰাখি বটম পাৰ্টৰ ফালৰ পৰা এইদৰে ষ্টিচ কৰি ৰেডি কৰি ল'ম এতিয়া ব্লাউজৰ তলফালে 1 ইঞ্চি বহল আৰু লেন্থটো ব্লাউজৰ জোখমতে লৈ ব্লাউজৰ তলফালে হাফ ইঞ্চি মাৰ্জিন লৈ উলট পট্টিটো লগাই দিম হাফ ইঞ্চি মাৰ্জিন লৈ পেলাই ইয়াৰ পৰা ষ্টিচ কৰি যাম এতিয়া এইদৰে চিলাই লোৱাৰ পিছত এতিয়া এইদৰে ফল্ড কৰি দিম ফল্ড কৰি ইয়াৰ পৰা ষ্টিচ কৰি যাম ঠিক সেইদৰে ফ্ৰন্ট পাৰ্টৰ এই দুইটা সাইডেও উলট পট্টি লগাই ল'ব লাগিব প্ৰথমতে এইটো সাইডে লগাব লাগিব তাৰ পিছত এইটো সাইডে এতিয়া ব্লাউজত স্লিভছটো এটাচ কৰি লওঁ ফ্ৰন্ট পাৰ্টৰ বাবে ফ্ৰন্ট পাৰ্টৰ আৰ্ম হোলটো যেহেতু হাফ ইঞ্চি হুমাই থোৱা থাকে গতিকে এইদৰে মিলাই চাই ল'ব তাৰ পিছত এইদৰে ফ্ৰন্ট পাৰ্টটো আৰু ব্লাউজৰ ফ্ৰন্ট পাৰ্টটোৰ ওপৰত এইদৰে ৰাখি শোল্ডাৰৰ লগত স্লিভছটো এইদৰে এটাচ কৰি হাফ ইঞ্চি মাৰ্জিন ৰাখি এইদৰে চিলাই যাব স্লিভছ এটাচ কৰি থাকোতে কেতিয়াও স্লিভছটো টানিব নালাগে এনেদৰে লাহে লাহে এইদৰে স্লিভছ এটাচ কৰিব লাগে এইদৰে লাহে লাহে ব্লাউজত পাইপিংডাল এটাচ কৰি যাব ভালদৰে মেচিনটো চিলাই কৰিব যাতে ৰছীডালৰ ওপৰত চিলাই বহি নাযায় এইদৰে একেবাৰে কাষে কাষে চিলাইটো মাৰি ললো আৰু এতিয়া বেক পাৰ্টে এখিন থাকিব নহয় কাপোৰখিনি এই বেক পাৰ্টে এইদৰে এনেদৰে মুটুকাই হাতেৰে ষ্টিচ কৰি যাব লাগিব তেতিয়া ওপৰ ফালে চিলাইটো নোলায় এতিয়া ব্লাউজৰ এই পাৰ্টটো এনেদৰে 2 ইঞ্চিৰ বহল আৰু লেন্থটো নিজৰ ব্লাউজৰ জোখত কাটি ল'ব আৰু তাৰ পিছত ইয়া হাফ ইঞ্চি মাৰ্জিন লৈ এইদৰে ষ্টিচ কৰি ল'ব লাগে আৰু তাৰ পিছত এইফালে ফল্ড কৰি দিব লাগিব এইদৰে ঠিক এইদৰে এইটো সাইডেও 3 ইঞ্চিৰ বহল এটা কাপোৰ কাটি লৈ এইটো সাইডৰ পৰা বেক পাৰ্টৰ পৰা হাফ ইঞ্চি মাৰ্জিন লৈ এইদৰে চিলাই এই ফালৰ সাইডটো ওপৰলে এনেদৰে আনি ষ্টিচ কৰি ল'ব লাগিব এইদৰে ষ্টিচ কৰি ললো এতিয়া উল্টা সাইডৰ পৰা এইদৰে মুটুকাই এইদৰে ষ্টিচ কৰি যাব লাগিব এতিয়া ইটো সাইডে 3 ইঞ্চি বহল কাপোৰটো লৈ এইদৰে হাফ ইঞ্চি মাৰ্জিন লৈ এইদৰে চিলাই যাব লাগিব তাৰ পিছত ফ্ৰন্ট পাৰ্টৰ ফাললৈ এইদৰে ফল্ড কৰি এভাজ কৰি তাৰ পিছত ইটো ভাজ ইয়াত দি এইদৰে চিলাই যাব লাগিব এতিয়া ব্লাউজটো 34 সাইজত চিলাই ল'ব লাগিব তাৰ বাবে এইদৰে 2 ইঞ্চি এক্সট্ৰা মাৰ্জিন আছে এই এক্সট্ৰা মাৰ্জিনৰ ওপৰে ওপৰে এইদৰে ব্লাউজটো একেবাৰে তললৈকে চিলাই ল'ব লাগিব